So welcome guys to Ohan Tricks and Blogs. Our mother can canegono of Naga YouTube channel or thumbnail Bonabo Pare. Moyar Upper video dot Chicaselu can cap Naga thumbnail paste corre our moit Adivido Bonamke canegam Naga thumbnail Bonai. So Bolog Monday no go video sitaza coeskinole. So Bolog. So, I will do screen layer. I have to open a key the Play Store. I will get an app installed with him. Install. I will open a thumbnail. I will open the best app. I will open a lag. I will open a party. So, Play Store will be open that Tarsoti Divo Pixel Lab Bully. I will get a second number. Hunise. Very Hunise. The Valia Salary Hunana. I will get a tape for you. Pixel Lab PICAL Pixel Lab of Sablanco Lia Hibo Pixel Lab Bully Text on Pixel Lab. I hear the word. I saw Pixel Lab to open Gobisot Abrago open Korea. So my name means install where Sablanco install on Abrago install. I hear Dunia if I have no silo is different. Abrago Dunia Gabon over a photo villa. There's a model of the hazard install Gobisot Abrago. सीधा जब ओपन कोई लगा एप तो ओपन कोई लोग अब हम लोग थी पिक्सेल लेप तो आए जब यार दे आप पिक्सेल तो ओपन कोई लगा मो ओपन का विषय अपन लोगे ठीक अलाउ भी है बांगो अलाउ से जब विषय अपन लोगे इन्हें क्या क्या ही जब आए तो विषय अपन लोगे क्या करेगा अपन लोगे जो हम पिक्सेल अपन लोगे लगे अपन लोगे है कौन पिक्सेल आने लगा মই কেনে কেনে মই মই দেখাই আছো আপোনালোকে যাব ইয়াত 4 নম্বৰ তলত আছে দেখিছে 4 নম্বৰ তাত আপোনালোকে এনেকে হৈ যাব তাৰ পিছত আপোনালোকে টিপিব ফর্ম গ্যালারি বুলি আপোনালোকে দেখিছে ফর্ম গ্যালারি ট্যাপ কৰি লব আপোনালোকে কেনে কেনে আপোনালোকে মই কেনে কেনে বনাম মই দেখাই আছো আপোনালোকে এখন ফটো এখন দুখন দেখিছে এখন ফটো আপোনালোকে দেখিছে মই সাপ মই জনসন লগাইছিল পেস্ট আপোনালোকে এখন ফটো আপোনালোকে এখন ফটো মই এ এনেগাছ না ফটো বনাই দিম দেখিছে তো আকল বল পিক্সেল লেভেল মই আপোনালোকে দেখাইছো কেনে কেনে আপোনালোকে বনাই আপোনালোকে পিক্সেল লেভেল গৈ আপোনালোকে ফর্ম গ্যালারিটো আপোনালোকে ট্যাপ কৰি লব আপোনালোকে ট্যাপ কৰিলে আপোনালোকে চাই লব তাহলে কি কৰিব লাগে আকৌ অলৰেডি ফর্ম গ্যালারিলে আপোনালোকে ট্যাপ কৰাৰ পিছত এই ফটোখন মই কেনে কেনে বনাম আপোনালোকে চাই লওক কেনে কেনে বনাম মই সেইখন ফটো আপোনালোকে বনাব হলে আপোনালোকে এই ফটোখন এবাৰ সিলেক্ট কৰি লব মই আপোনালোকে দেখাই আছো আপোনালোকে অলমান নেট বিচাৰিব লাগিব বিচাৰিবলৈ আপোনালোকে এ দেখিছে মই এখন ফটো তলতে আছে এই ফটোখন আপোনালোকে ট্যাপ কৰি লব टाइप कर लाभ सो तब नाम का देखिए सब बस सिलेक्ट बिल ये अपन का सिलेक्ट भी दीपो सिलेक्ट कोई हुआ बिसात अपन लोग का इन्हें क्या क्या हिपो ब्लैक कलर था तब नाम का फोटो खाना ही देखो तब सब नाम की कोई बाय हम देखिए सब फोटो खान तब सब नाम की कोई बाय अपन लोग एक तरह देखिए टिक कलर ये टिक तो अपन लोग का टिपी दीपो टिक तो ইয়াত দেখিছে এইটো নিউ টেক্সট এই নিউ টেক্সট আপোনালোকে লিখিব লাগিব লিখিব কেনেকৈ আপোনালোকে দেখাইছোঁ ইয়াত দেখিছে এ ছেকেণ্ড নম্বৰটো তলত আপোনালোকে এ লৈ যাব এ লৈ গৈ আপোনালোকে দেখিছে পেঞ্চিল কালাৰটো ইডিট বুলি লিখা আছে এইটো আপোনালোকে ইডিট টিপি দিব আপোনালোকে ইডিট টিপাৰ পিছত আপোনালোকে এই এনেকৈ নিউ টেক্সট ঠাইত আপোনালোকে ইয়াত লিখিব পাৰিব কি লিখিব মই আপোনালোকে দেখাই আছোঁ মই যেনেকৈ এখন বনাইছোঁ তেনেকৈ বনাই দিম ইয়াত মই লিখিছিলোঁ কি লিখিছোঁ ফাৰ্ষ্ট ব্লগ ফার্স্ট লিখিছিলো আপছর ব্লগ লিখিছিলো আপোনাক এনেকে লিখিছিলো এনেকে আপোনাক লিখাছো উপর দিব ওকে ওকে টিপি দিব ওকে টিপি আছে এনেকে হেবা আপোনাক এডিট কিনে কই এই আখৰ গিতা আপোনাক দেখাইছো এছৰ গৈ বলে আপোনালোক এই বি দেখিব সাইজ আপোনালোক বি দিব ষ্টাইলত বি দিবি দিব তাৰছত ৰং বেক কৰি লব তৰ আন্ডারলাইন দা দি লব তাৰছত টিক কৰি লব তাৰ পিছত আপোনালোক যদি আখৰ অকমান যদি চেঞ্জ কৰিব লাগে
চেঞ্জ কৰিব আপোনালোকে এ বি বুলি লিখা আছে বি শ্বৰ্টে এইটো ফ্ৰণ্ট, আপোনালোকে ফ্ৰণ্টত গৈ পেলাই আপোনালোকে ইয়াত আখৰ চেঞ্জ কৰি ল'ব পাৰে। আখৰ আপোনাৰ মই এনেকৈ দি থৈছিলোঁ, আপোনালোকক চেঞ্জ কৰিব যদি মন আছে আমাক চেঞ্জ কৰি ল'ব। তাৰপিছত আপোনালোকে এই আখৰটো কালাৰ কেনেকৈ চেঞ্জ কৰিব, কালাৰ চেঞ্জ কৰিব হ'লে চাৰিও পেলাই দেখিছে কালাৰ বুলি, আপোনালোকে কালাৰ দিব, তাৰপিছত দেখিছে ব্লেক, ইয়াত দি ব্লেক কালাৰ আহি গ'ল। অলপমান এনেকৈ হোৱাইট পেঞ্চিল আনি ল'ব, হোৱাইটখিনি আপোনালোকৰ তেতিয়া ব্লেক দেখা হ'ব। দেখাৰ পিছত আপোনালোকে এবাৰ টেপ কৰি দিব ফেচখনত, এনেকুৱাকৈ আহি যাব। এনেকৈ অহাৰ পিছত তাৰপিছত আপোনালোকে কি কৰিব, আপোনালোকে চাব আকৌ ইয়াত চকুত দেখিছে মই এইটো ছেভ বুলি, ওপৰত চাওক প্লাছৰ ওচৰতে পাব ছেভ, সেইটো আপোনালোকে টিপি দিব। তাৰপিছত দুটা পইণ্ট ল'ব, এটা আছে ছেভ এজ প্ৰজেক্ট আৰু এটা আছে ছেভ এজ ইমেজ, আপোনালোকে ছেভ এজ ইমেজ টিপি দিব। এনেকৈ অহাৰ পিছত আপোনালোকে ছেভ টু গেলেৰী, আপোনালোকে দেখিছে চাগে লিখা আছে তলত ছেভ টু গেলেৰী আৰু শ্বেয়াৰ, আপোনালোকে ছেভ টু গেলেৰী টেপ কৰি ল'ব। ছেভ টু গেলেৰী মই টেপ কৰি লৈছোঁ, ছেভ টু গেলেৰী টেপ কৰাৰ পিছত আপোনালোকৰ ইয়াত দেখা থাকিব ফটো আপোনাৰ মানে তালুক হ'ল। তো আমাৰ লিখা আছে আপোনালোকে গেলেৰীলৈ যাব, মই গেলেৰীটো প্ৰথম অ'পেন কৰি লওক, মই লৈ লওঁ অ'পেন কৰি। আপোনালোকে গেলেৰীটো অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে কি কৰিব, ক'ত পাব আপোনালোকে সেইটো মই নাজানো, আপোনালোকক কেনেকুৱা ফোন ভাৰ্জন লৈ আছে, মইতো ৰেডমি নোট ছেভেনত কৰি আছোঁ, মইতো এনেকৈ হৈ আছোঁ। তাৰপিছত আপোনালোকে আদাৰ এলবামত যাব, আদাৰ এলবামত গৈ পেলাই আপোনালোকে পিক্সেল লেব বুলি থাকিব, পিক্সেল লেব আপোনালোকে দেখিছে এইখন ফটো, এইখন ফটো দেখিছে মোৰ ফটোখন, এইখন ফটো আছিলে। এনেকৈ আপোনালোকে বনাব পাৰে, বনাই পেলাই আপোনালোকে মোৰ নেক্সট ভিডিঅ' চাই ল'ব, মোৰ নেক্সট ভিডিঅ'ত লিখা আছে কেনেকৈনো আপোনালোকে সেই ভিডিঅ'টো ফটোখন পেষ্ট কৰিব পাৰে, থাম্বনেইল পেষ্ট কৰিব। সেইসমূহ মোৰ আৰু এটা ভিডিঅ' বনাইছিলোঁ ইয়াৰ আগত, সেইটো চাই ল'ব। তাৰপিছত আপোনালোকে সেইবোৰ চালে হ'ল আপোনালোকে কেনেকৈনো বনায়, মানে বনোৱাৰ পিছত আপোনালোকে বহুত টাইপৰ আপোনালোকে বনাব পাৰে, এৰ' চেৰ' দি পেলাই আপোনালোকক দেখা দিব পাৰে, আপোনালোকৰ তেনেকৈ পৰা ধুনীয়াকৈ থাম্বনেইল বনাই দিব। চ' এইটো আছিলে মোৰ আজি ভিডিঅ'টো, কেনেকৈনো আপোনালোকে থাম্বনেইল বনাব পাৰে। আৰু যদিহে আপোনালোকৰ থাম্বনেইল বনাবলৈ ভাল লাগিল তেতিয়া আপোনালোকে তলত এটা কমেণ্ট কৰি জনাব, আৰু যদি বেয়া লাগিল তেতিয়া থাকিব, আৰু যদি ভাল লাগিল তেতিয়া আপোনালোকে লাইক কৰিব, যদি বেয়া লাগিল ৰাখি দিব। আৰু যদি চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে এবাৰ ছাবস্ক্ৰাইব কৰি চাইডত থকা বেল আইকনটোত প্ৰেছ কৰি অলপ দবাই দিব। কিয় দবাব কৈছোঁ মই, যদি আপোনালোকে দবাই তেতিয়া মোৰ নটিফিকেশ্যনবিলাক, ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে আহি যাব, তেতিয়া আপোনালোকে চাই কিনি একদম প্ৰথম ফাৰ্ষ্ট যি আপোনালোকে লৈ পেলাই আপোনালোকে গম পাই ল'ব কেনেকৈনো মই বস্তুটো মানে আপোনালোকে শিকাইছোঁ, বা যদি ব্লগ বনাওঁ আপোনালোকে চাই ল'ব পাৰিব মই ক'ত জেগা গ'লোঁ। তো এইটো আছে ভিডিঅ', চ' যদি ভাল লাগিল তো ৰাখিছোঁ এতিয়া, গুড বাই।